নমস্কাৰ, কি খবৰ? আশা কৰিছোঁ আপোনালোক তাতে ভালে আছে। আৰু মই আজি এটা ব্ৰেডৰ মলাই চমচম ৰেচিপি এটা দিব বিচাৰিছোঁ। চাই থাকিব শেষলৈকে, ভিডিঅ'টো আপোনালোকে ভাল পাব। আৰু ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব, তেতিয়াহ'লে মোৰ আগতীয়াকৈ ভিডিঅ'বিলাক আপোনালোকৰ ওচৰত পাব। সেই বোলক ৰেচিপিটো বনাব আৰম্ভ কৰোঁ। এয়া কেৰাহী পাতি দিছোঁ আৰু কেৰাহীটোত দুকাপ গাখীৰ দিছোঁ মই। দুকাপ গাখীৰ দিছোঁ মানে দুকাপত আধা লিটাৰ আছে গাখীৰ, এয়া দুকাপ দি দিছোঁ। গাখীৰখিনি পগাই পগাই ডাঠ কৰি ল'ম ক্ষীৰৰ দৰে। আৰু এতিয়া গাখীৰটো ধুনীয়াকৈ, মই ল' ফ্লেমত কৰা নাই, আজি হাই ফ্লেমতে কৰিছোঁ, যিহেতু গাখীৰটো ঠাণ্ডা আছিলে। এনেকৈ লৰাই দিম, বাছ লৰাই লৰাই আপুনি যেতিয়া গাখীৰটো ডাঠ হ'ব, তেতিয়া আপুনি মন কৰিলে কালাৰটো কাৰণে কেশৰ দিব পাৰে। কেশৰ দিলে ডাঠ হয়, কালাৰটো ধুনীয়া আহে। এয়া মই কেশৰ দি দিছোঁ অকণমান, 10-12টামান সেনেকুৱাকৈ দি দিছোঁ, পাহি দৰে সেনেকুৱা। এনেকৈ দি লৰাই দিম গাখীৰটো, আৰু অকণমান ডাঠ কৰিম যাতে কালাৰটো আহে। মই আচলতে পাহৰি গ'লোঁ, আগতে তিয়াই ৰাখিব লাগিছিল গাখীৰত অকণমান কেশৰখিনি, কিন্তু ৰখা নহ'ল। সেয়েহে এতিয়া মই গাখীৰখিনি পগাই অকণমান সেইফালে নি লৈছোঁ, সেইটো চোলাত দি লৈছোঁ। সেইফালে মই এইখিনি কৰি ল'ম। আৰু তাৰ মাজতে দেখুৱাব ৰৈ গ'ল মোৰ ক্লিকটো, মই ইয়াতে নাৰিকল আৰু কাজু ফ্ৰাই কৰি লৈছোঁ আৰু মিক্সাৰ গ্ৰাইণ্ডত গ্ৰাইণ্ড কৰি লৈছোঁ। পিছত দেখিব এয়া এইফালে গাখীৰখিনি খীৰ হওক ডাঠ হওক, আৰু এইফালে মই ব্ৰেডটো ৰেডি কৰোঁ। ইয়াৰ কেশৰবিলাকো হৈছেই। এনেকৈ এই ব্ৰেড মই যিহেতু ছটা বনাম, 6 পিচ লৈছোঁ। আৰু আপোনালোকে মানুহ অনুযায়ী যিমানটা বনাব খোজে সিমান পিচ বনাব পাৰে। এইটো ৰাখিও খাব পাৰি ফ্ৰিজত ধুনীয়াকৈ থৈ থৈ, ঠাণ্ডা হ'লে বেছি ভাল লাগে। এয়া ব্ৰেডৰ ছাইডটো কাটি ল'ম, চাৰিও ছাইড যিটো ব্ৰাউন কালাৰ থাকে সেইখিনি কাটি ল'ম ধুনীয়াকৈ সমানকৈ এনেকৈ। আৰু আপোনালোকে যদি ভাবে একদম সমান কৰিম, তেতিয়া ভালকৈ সমান কৰি লয়, যিহেতু ঘৰতে খাম আৰু আলৈ কি গাখীৰত দিলে গম নাপায়। সেয়েহে মই অকণমান কমকেই মেৰি কৰিছোঁ, কাটি লৈছোঁ। এয়া ব্ৰেড হৈ গ'ল মোৰ 6 পিচ এনেকৈ। এতিয়া মই বেলানা বা এইডালেৰে মই এনেকৈ ধুনীয়াকৈ বহল কৰি ল'ম ব্ৰেডটো। আৰু কাজু আৰু নাৰিকল সেন্তি ফ্ৰাই কৰি যিটো গ্ৰাইণ্ড কৰি লৈছোঁ মিক্সিত, সেইখিনি মই ইয়াৰ মাজতে দি দিম, চাই থাকিব। আৰু ইফালে মোৰ আনফালে খীৰটো ডাঠ হৈ গৈছে, এয়া এনেকৈ দি দিম। এনেকৈ দি মই এইটো পকাই এনেকৈ লৈ ল'ম। লৈ লৈ যি ছাইডত এনেকৈ ওলাই আছে সেইখিনি মই এখনত দেখুৱাই দিছোঁ এনেকৈ সমান কৰি দিবৰ কাৰণে। এনেকৈ দিলে এনেকৈ বেলি ল'ব লাগিব, বা আপোনালোকে কিন্তু দুখন হাতেৰে দিলে কি হয়, মাজৰটো অকণমান হেৰি হয়, নৰম হয়, ছাইডকেইটা ডাঠ হৈ থাকে। সেয়ে এখন হাতেৰে এনেকৈ দিলে সমান হৈ যায়। আকৌ কাটি দিছোঁ মই সমানকৈ ওলাই থকাখিনি। এনেকৈ বস্তুটো মলাইটো বনাই লৈছোঁ, মানে মলাই নহয় মানে ব্ৰেডৰ এইটো বনাই লৈছোঁ, মলাই বুলিয়ে কৈছোঁ আৰু ভিতৰত বস্তুখিনি দি কাজু আৰু নাৰিকল গ্ৰাইণ্ড কৰি এনেকৈ দি লৈছোঁ। খাবলৈ খুব টেষ্টি হয় আৰু সহজভাৱে বনাই আলহীকো দিবৰ কাৰণে সুবিধা। আপোনাৰ ঘৰত যদি ব্ৰেড আছে বা গাখীৰ আছে এনেকৈ বনাই কেতিয়াবা খাবচোন, খালে ভাল পাব। আৰু বনোৱা শেষত আপোনালোকে খাই চাব, দেখি বা বনাই চাব, খাই মোক কমেণ্ট বক্সত জনাবচোন কেনে পালে। এয়া গাখীৰখিনি ডাঠ হৈ গৈছে আৰু মই ইয়াতে আৰু বেছি সময় নালাগে, লৰাই লৰাই ডাঠ হৈ গৈছে যিহেতু গাখীৰটো হালধীয়া হৈছে, কালাৰো আহিছে কেশৰৰ। আৰু ইয়াতে মই চেনি দিয়া নাই, আৰু আমাৰ যিহেতু চুগাৰ আছে, সেয়েহে মই ইয়াতে চুগাৰ ফ্ৰী দিছোঁ, 8টা চুগাৰ ফ্ৰী দিছোঁ। এইখিনি ধুনীয়া মিঠা হ'ব 8টাত। আপোনালোকে চুগাৰ ফ্ৰী নহয় চেনি দিও বনাব পাৰে, কোনো কথা নাই। মই মানে চেনি দিলে খাব নোৱাৰাৰ কাৰণে যিহেতু বনাইছোঁ খাবই, সেয়েহে মই চুগাৰ ফ্ৰী দি বনাইছোঁ। এনে আগে পিছে চেনি দিও বনাওঁ, এনেকৈ চুগাৰ ফ্ৰী দি কিনে। আৰু ইয়াত দুটা মই এলাইচি ফটাই কিনে তাতে দি দিছোঁ। আগতে ফাৰ্ষ্ট টাইমত এলাইচি দিলে এলাইচি চেণ্টটো নাইকিয়া হৈ যায়, পিছত দিলে এলাইচি চেণ্টটো থাকে। আৰু আপোনালোকে যেতিয়া ব্ৰেডৰ সেইকেইটা দি দিব তেতিয়া এলাইচিকেইটা উঠাই থ'ব পাৰে, কিন্তু মই উঠাই দিয়া নাই। এয়া ইয়াতে এইটো অকণমান ঠাণ্ডা হৈ গৈছে, ইয়াত মই এইটো দি দিলোঁ 6টা।
এনেকৈ ছাইড ছাইড কৰি তাৰ ওপৰত মই খীৰটো অকণমান এনেকৈ লুটিয়াই দিম। লুটিয়াই বাছ হৈ গ'ল ব্ৰেডৰ মলাই চমচম, এয়া হৈ গ'ল। এতিয়া মই উঠাই দিম, ইয়াতে চাৰ্ভ কৰি দিম। এয়া চাওক, ওপৰতে কেশৰ দি দিছোঁ অকণমান, দেখিব একদম দোকানৰ মলাই চমচমৰ দৰে হৈছে, চাওকচোন।